আজি কোনোবা প্ৰাক্তন বিধায়কে, মই কোন নাজানো, কোনোবা প্ৰাক্তন বিধায়কে এজন শ্যাম দাস বুলি ব্যক্তিৰ পৰা জি পি সিং ডাঙৰীয়া স্পেচিয়েল ডি জি পিলৈ এটা বাৰ্তা দিছে। মই ভাবোঁ ইয়াৰ উচিত তদন্ত হ'ব লাগে আৰু কোন কোন এই গৰিত কামত জড়িত হৈ আছে তাৰ উচিত তদন্ত কৰি তাক দৃষ্টান্তমূলক শাস্তি দিব লাগে। যিটো চৰকাৰখনে সুন্দৰভাৱে কোনো ক্লু নথকাকৈ এই এক্সামটো পাতিছিলে, ইয়াত কোনো কুৱেশ্যন পেপাৰ আউট হোৱা নাছিলে, কোনো খেলি মেলি নোহোৱাকৈ সুন্দৰভাৱে কোন প্ৰথমবাৰৰ বাবে এনেকৈ অসমত এটা ইতিহাস ৰচনা কৰি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত চৰকাৰখনে উঠি অহা প্ৰজন্মৰ যুৱক যুৱতীসকলক কোনো পদোকণ নিদিয়াকৈ মেধা সম্পন্ন ব্যক্তিসকলক, মেধাৱীসকলক নিযুক্তি দিয়াৰ যি প্ৰক্ৰিয়া আগতেও চলি আছিলে, এইবেলিও চলি আছে, বা এইবেলি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো পদক্ষেপ লৈছিলে মই এই পদক্ষেপ আদৰণি জনাইছিলোঁ। আৰু যোৱাকালি যিটো ইঞ্চিডেণ্ট দেখিবলৈ পাইছোঁ বা যিটো আমাৰ বিৱৰণী পাবলৈ পাইছোঁ, ইয়াৰ উচিত তদন্ত হওক। যিসকল কাল্পিত ইয়াৰ লগত জড়িত আছে, সঁচাই যদি জড়িত আছে, তেওঁ পানিছেবল হ'ব লাগে।